ৰাম মন্দিৰ নিৰ্মাণক লৈ এফালে উৎসৱমুখৰ পৰিৱেশ, আনফালে নিষ্প্ৰভ বাবৰি মছজিদৰ আকাংক্ষা। মছজিদ নিৰ্মাণৰ বাবে কাৰো নাই উৎসাহ। সুদীৰ্ঘ বাদ বিবাদৰ অন্তত অৱশেষত 5 আগষ্টত ভূমি পূজনেৰে আৰম্ভ হ'ব অযোধ্যাৰ বহুচৰ্চিত ৰাম মন্দিৰৰ নিৰ্মাণ কাৰ্য। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ উপস্থিতিত অনুষ্ঠিত হ'ব লগা শিলান্যাস পৰ্বত ভাগ ল'ব দেশৰ প্ৰায় 200 বিশিষ্ট লোকে। সেই ঐতিহাসিক দিনটোত সন্ধিয়া ঘৰে ঘৰে বন্তি প্ৰজ্বলন কৰিব অযোধ্যাবাসীৰ লগতে সমগ্ৰ বিশ্বৰ ৰাম ভক্তই। ৰাম মন্দিৰ নিৰ্মাণক লৈ এফালে ভক্তৰ সীমাহীন উলাহৰ বিপৰীতে সম্প্ৰতি এক নিৰুৎসাহ নিষ্প্ৰভ পৰিৱেশ দেখা গৈছে বাবৰি মছজিদ প্ৰত্যাশীসকলৰ মাজত। ৰাম মন্দিৰ নিৰ্মাণস্থলীৰ পৰা 25 কিলোমিটাৰ নিলগৰ এখন গাঁও চলিত বৰ্ষৰ ফেব্ৰুৱাৰী মাহৰ পৰাই চৰ্চালৈ আহিছিল। গাঁওখন ৰাম মন্দিৰৰ দৰে গুৰুত্ব লাভ কৰিছিল ধন্নীপুৰ নামৰ গাঁওখনে, কাৰণ এই গাঁওখনেৰে 5 একৰ ভূমি দিয়া হৈছিল বাবৰি মছজিদৰ বাবে। 1992 চনত অযোধ্যাত একাংশ কৰসেৱকে ধ্বংস কৰিছিল 450 বছৰীয়া বাবৰি মছজিদ। এই ঘটনাক বৰ্বৰ আখ্যা দিছিল সেই সময়ৰ পি.ভি. নৰসিং ৰাও চৰকাৰে। বৰখাস্ত কৰা হৈছিল উত্তৰ প্ৰদেশৰ সেই সময়ৰ কল্যাণ সিং চৰকাৰক। তেতিয়াৰে পৰা 2019 চনলৈ সুদীৰ্ঘ 27 বছৰে অযোধ্যাৰ বিবাদ সোমাই থাকিল আইনী মেৰ পেছত। অৱশেষত যোৱা বছৰৰ নৱেম্বৰ মাহত ৰঞ্জন গগৈ নেতৃত্বাধীন সৰ্বোচ্চ ন্যায়ালয়ৰ 5-জনীয়া বিচাৰপীঠে অযোধ্যাত ৰাম মন্দিৰ নিৰ্মাণৰ সপক্ষে ঐতিহাসিক ৰায় প্ৰদান কৰিলে। লগতে বাবৰি মছজিদ নিৰ্মাণৰ বাবেও ভূমিৰ ব্যৱস্থা কৰিবলৈ উত্তৰ প্ৰদেশ চৰকাৰক নিৰ্দেশ দিলে। এই নিৰ্দেশৰ ভিত্তিতে চলিত বৰ্ষৰ ফেব্ৰুৱাৰী মাহত যোগী আদিত্যনাথ চৰকাৰে ৰাম মন্দিৰ নিৰ্মাণস্থলীৰ পৰা 25 কিলোমিটাৰ নিলগত ধন্নীপুৰ গাঁৱত 5 একৰ ভূমি বাবৰি মছজিদৰ নিৰ্মাণৰ বাবে দিলে আবণ্টন। উত্তৰ প্ৰদেশ চৰকাৰৰ এই সিদ্ধান্ত গ্ৰহণ কৰিলে চুন্নী ৱাকফ বৰ্ডে। কিন্তু উমৈহতীয়া বুজাবুজিৰ মাজেৰে মীমাংসালৈ আহিলেও বাবৰি মছজিদৰ বাবে আবণ্টিত ভূখণ্ডক লৈ সন্তুষ্ট নহ'ল স্থানীয় মুছলমান সমাজ। তেওঁলোকৰ মতে অযোধ্যাৰ পৰা 25 কিলোমিটাৰ নিলগত বাবৰি মছজিদ অবান্তৰ। ধন্নীপুৰত এক ঐতিহাসিক দৰগাহ পূৰ্বৰে পৰা আছে য'ত বছৰি মেলা বহে। তদুপৰি নামাজৰ বাবে 25 কিলোমিটাৰৰ ভিতৰত সৰু বৰ মছজিদসমূহ আছে। ইমান দূৰ নহাকৈয়ে মানুহে ঘৰতো নামাজ পঢ়িব পাৰিব। অৰ্থাৎ স্থানীয় মুছলমানসকলৰ মতে বিবাদৰ ঐতিহাসিক ৰায় ফলপ্ৰসূ হ'বলৈ হ'লে অযোধ্যাতেই বাবৰি মছজিদৰ ঐতিহাসিক গৌৰৱ বাহাল থাকিব লাগিব। আনকি ধন্নীপুৰত চৰকাৰে বাবৰি মছজিদৰ বাবে দিয়া ভূমি গ্ৰহণ কৰা চুন্নী ৱাকফ বৰ্ডকো সমালোচনা কৰিছে অল ইণ্ডিয়া মুছলিম পাৰ্চনেল ল বৰ্ডে। তেওঁলোকে স্পষ্ট কৰিছে ৱাকফ বৰ্ড চৰকাৰৰহে সংস্থা, মুছলমানৰ জাতীয় মঞ্চ নহয়। ইফালে বৰ্তমান কৰোণাৰ বিভীষিকাই চানি ধৰা ধন্নীপুৰৰ বাবৰি মছজিদৰ নিৰ্মাণৰ প্ৰস্তাৱিত ভূমিখণ্ডক আৱৰি আছে ধান খেতিয়ে। স্থানীয় গাঁওবুঢ়াৰ মতে চৰকাৰী কৃষিপামৰ অধীনস্থ এই 5 একৰ ভূমিত বাবৰি মছজিদৰ নিৰ্মাণক লৈ গাঁওবাসীৰ মাজত কোনো ঐচ্ছিক্য নাই। তাতকৈ সেই চৰকাৰী ভূমিত বিদ্যালয়, চিকিৎসালয় আদি নিৰ্মাণৰ ব্যৱস্থা কৰাহেঁতেন গাঁওবাসী অধিক উপকৃত হ'লহেঁতেন। এনে পৰিৱেশত 5 আগষ্টৰ বিশেষ দিনটোৱে ৰাম ভক্তসকলৰ মাজত উৎসাহৰ ঢল বোৱালেও একাংশ অযোধ্যাবাসীক যে বিমোহিত কৰিব পৰা নাই সেয়া সুস্পষ্ট। নিউজ ডেস্ক ৰিপৰ্ট, মাই নিউজ এনি। Cool.